চব এবাৰ বুকানত আচলতে কাতি বিহু উদযাপন কৰিব, বৃহত্তৰ এখন পথাৰত কি ক'ব, কেনেধৰণে আয়োজন হৈছে? হয়, কৃষি বিভাগৰ সহযোগত আৰু আহোগাঁও, যোগীগাঁও বা মোমাইকী অঞ্চলৰ ৰাইজৰ সহযোগত, বোকাহাটবাসী ৰাইজৰ সহযোগত আৰু মাননীয় মন্ত্ৰী অতুল বৰা ডাঙৰীয়াৰ নেতৃত্বত, সবল নেতৃত্বত, আমি আহোগাঁও আৰু যোগীগাঁও সংযোগী যি আমাৰ পথ, সেই পথতে আমি কাতি বিহু উদযাপন কৰাৰ এটা পৰিকল্পনা হাতত লৈছোঁ। আৰু ইতিমধ্যে আপোনালোকে দেখিছে যে আমাৰ কাম চলি আছে কাতি বিহুৰ বাবে, আৰু ইয়াতে আপোনাৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী, যিখিনি আমাৰ কাতি বিহুৰ যিখিনি তুলসীৰ তলত বন্তি প্ৰজ্বলন, তাৰপৰা আপোনাৰ আকাশ বন্তি জ্বলোৱাকে আৰম্ভ কৰি যিখিনি পৰম্পৰাগত আমাৰ নীতি নিয়ম, সেই নীতি নিয়মসমূহ ইয়াত উপস্থাপন কৰা হ'ব। আমাৰ লক্ষ্য উদ্দেশ্য এটাই যে নতুন প্ৰজন্মক কাতি বিহুৰ যিখিনি আপোনাৰ আধ্যাত্মিকতাৰ যিখিনি দিশ, সেই দিশখিনি যাতে আমি বুজাই দিব পাৰোঁ, তাৰ কাৰণে কাতি বিহুটো প্ৰতি বছৰে উদযাপন কৰি আহিছে আৰু এইবাৰো আমি উদযাপন কৰিবলৈ লৈছোঁ। বোকাহাটবাসীসমূহ, বোকাহাটবাসী ৰাইজৰ ইয়াত উপস্থিতি আমি আন্তৰিকতাৰে কামনা কৰিছোঁ। আপোনাৰ আমি ইয়াত আপোনাৰ দিহানাম থাকিব ইয়াত। তাৰ উপৰিও আমাৰ এই অঞ্চলৰ যিসমূহ কৃষক, তেওঁলোকে খুব সুন্দৰভাৱে কৃষিকৰ্মৰ লগত জড়িত হৈ এটা সংস্থাপনৰ বাট মুকলি কৰি কৃষকসকলক সম্বৰ্ধনা জনোৱাৰ ব্যৱস্থা কৰা হৈছে। আৰু আমি সকলোৰে, বোকাহাটবাসী ৰাইজৰ আমি সহায় সহযোগ, দিহা পৰামৰ্শ আমি আন্তৰিকতাৰে কামনা কৰিছোঁ। আৰু সন্ধিয়া আমি প্ৰায় 4 বজাৰ পৰা ইয়াত আমি কাৰ্যসূচী আৰম্ভ কৰিম। গতিকে সমূহ ৰাইজৰ আমি কিমানমান বন্তি জ্বলাব, ইয়াত আমি প্ৰায় 3,500 বন্তি আমি জ্বলাবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ ৰাস্তাৰ দুয়োপাৰে। গতিকে সমূহ ৰাইজৰ আমি উপস্থিতি আমি আন্তৰিকতাৰে কামনা কৰিছোঁ। খবৰৰ আঁৰৰ খবৰ, ব্ৰেকিঙৰ হুলস্থুলৰ মাজত ৰৈ যোৱা সমাজৰ নেতিবাচক বহু খবৰ, ৰাজনীতিৰ পৰা সমাজনীতিলৈ, খেল জগতৰ পৰা কৃষি খণ্ডলৈ, ছবি জগতৰ পৰা সাহিত্য চৰ্চালৈ, বৰাক ব্ৰহ্মপুত্ৰৰ লগতে উত্তৰ পূবৰ সাতভনী সামৰি অসমৰ সংবাদ জগতত নতুন সংযোজন অসম নৰ্থ ইষ্ট নিউজ লাইভ 24x7।